দিনটোত আমি কেতিয়া গুড মৰ্ণিং ক'ব লাগে, কেতিয়া গুড আফটাৰনুন ক'ব লাগে, আকৌ কেতিয়া গুড ইভিনিং ক'ব লাগে, আকৌ কেতিয়া গুড নাইট বুলি ক'ব লাগে, তাকে আজি আমি আলোচনা কৰিম আৰু অতি কম সময়ৰ ভিতৰত বুজিবলৈ চেষ্টা কৰিম। তো বন্ধুসকল, আমি চিম্পলভাৱে বুজিবলৈ চেষ্টা কৰিম অতি কম সময়ৰ ভিতৰত। ইয়াতে লক্ষ্য কৰক, মই লিখিছোঁ যে ডন, নোন, ডাস্ক, মিড নাইট। দেট মিনছ যেতিয়া সূৰ্য উদয় হ'বলৈ ধৰে, দেন দেট মিনছ ছানৰাইজ, সেইখিনি সময়ক আমি কি বুলি কওঁ? ডন। আকৌ দুপৰ যেতিয়া 12টা বাজে তেতিয়া সেইখিনি সময়ক আমি নোন বুলি কওঁ। আকৌ যেতিয়া ছানছেট হ'বলৈ ধৰে, দেট মিনছ আবেলি, ধৰক 4টাৰ পিছৰ সময়খিনিক আমি ডাস্ক বুলি কওঁ। দেট মিনছ ছানছেট, সূৰ্য ডুবিবলৈ ধৰে, সূৰ্য মাৰ যায়। আকৌ মিড নাইট যেতিয়া ৰাতি 12টা বজা, যে ৰাতি 12টা বজা সেইখিনি সময়ত আমি কি বুলি কওঁ? মিড নাইট বুলি কওঁ। তো নিশ্চয় বুজিব পাৰিছে সময়খিনি, যে ডন, নন, ডাস্ক, মিড নাইট। আকৌ কৈ দিছোঁ, সূৰ্য উদয় হোৱা সময়খিনিক ডন বুলি কোৱা হয়, দুপৰ 12টা বজাক নন বুলি কোৱা হয়, আকৌ ছানছেট সময়খিনিক আমি যেতিয়া সূৰ্য মাৰ যাবলৈ ধৰে তেতিয়া আমি ডাস্ক বুলি কওঁ, আকৌ ৰাতি 12টা বজা সেইখিনি আমি মিড নাইট বুলি কওঁ। এতিয়া আমি গুড মৰ্ণিং গ্ৰিটিংছ কৰিম, ডেট মিনছ উইচ কৰিম কেতিয়া? যে সূৰ্য উদয় হোৱা সময়ৰ পৰা আমি গুড মৰ্ণিং বুলি ক'ব পাৰোঁ, ডেট মিনছ ডন টাইমত। যে ছানৰাইজ, এইখিনি সময়ত আমি গুড মৰ্ণিং বুলি ক'ম, যে গুড মৰ্ণিং। আকৌ ৰাতি 12টা বজাৰ পিছৰ পৰা আমি গুড মৰ্ণিং বুলি ক'ব পাৰোঁ, যে ৰাতি 12টা বজাৰ পিছৰ পৰা আকৌ ইপিনে দুপৰ 12টা বজালৈকে আমি গুড মৰ্ণিং বুলি গ্ৰিটিংছ কৰিম। তাৰ নিশ্চয় বুজিব পাৰিছে। আকৌ যে যেতিয়া দুপৰ 12টা বাজিব তাৰ পিছৰ সময়খিনিক আমি গুড আফটাৰনুন বুলি ক'ম, যে দুপৰ 12টাৰ পিছৰ সময়খিনিক আমি গুড আফটাৰনুন বুলি ক'ম। আকৌ যেতিয়া ছানছেট হ'বলৈ ধৰে, ধৰক 3টা 4টাৰ পিছৰ পৰা সূৰ্যৰ পৰটো কমিবলৈ ধৰে, ডেট মিনছ ছানছেট হ'বলৈ ধৰে, সেইখিনি সময়ক আমি গুড ইভিনিং বুলি ক'ম। ডেট মিনছ 4টাৰ পিছৰ পৰা আমি গুড ইভিনিং বুলি ক'ম 12টাৰ আগলৈকে। তো নিশ্চয় বুজিব পাৰিছে। আকৌ মই ইয়াতে লিখিছোঁ গুড নাইট, যে গুড নাইটটো আমি কেতিয়া ক'ম? যে গুড নাইটটো আমি ক'ম যে ছানছেট হোৱাৰে পৰা, ডেট মিনছ যে যেতিয়া সূৰ্য অস্ত যায় তাৰ পিছৰে পৰা আমি গুড নাইট বুলি ক'ব পাৰোঁ। গুড নাইট কোৱাৰ পিছত আমি সেই ব্যক্তিজনৰ সৈতে বা সেই মানুহজনৰ সৈতে আৰু কথা বতৰা নহয় বা কোনো যোগাযোগ নহয় সেই দিনটোৰ কাৰণে, তেতিয়া আমি গুড নাইট বুলি কওঁ। যে গুড নাইট ক'লে আৰু তেতিয়া আৰু কোনো যোগাযোগ নাথাকে, সেই মানুহজনৰ সৈতে আমি কোনো ডেকা সাক্ষাৎ বা সেইধৰণৰ কথা বতৰা নহয়, তাৰ সেই ক্ষেত্ৰত আমি গুড নাইট বুলি উইচ কৰোঁ। তো বন্ধুসকল, আকৌ ইয়াতে লক্ষ্য কৰক যে যেতিয়া দুপৰ 12টাৰ আগলৈকে কোনো এজন ব্যক্তিৰ সৈতে দেখা হ'ল, আকৌ 12টাৰ পিছৰ পৰা আকৌ সেইজনৰ সৈতে দেখা নহয় বা কোনো কথা বতৰা নহয়, সেই ক্ষেত্ৰত আমি ক'ব পাৰোঁ এনেকৈ যে হেভ এ গুড ডে বা হেভ এ গ্ৰেট ডে বা বাই, চি ইউ লেটাৰ, এই ধৰণে আমি উইচ কৰিব পাৰোঁ। ডেট মিনছ গ্ৰিটিংছ কৰিব পাৰোঁ যে 12টাৰ আগলৈকে। তো নিশ্চয় বুজিব পাৰিছে। তো বন্ধুসকল, আকৌ মই কৈ দিছোঁ যে সূৰ্য উদয় হোৱাৰে পৰা দুপৰ 12টালৈকে আমি গুড মৰ্ণিং বুলি ক'ব পাৰোঁ। আকৌ যে ৰাতি 12টা বজাৰ পিছৰ পৰা দুপৰ 12টালৈকে এই সময়খিনিকো আমি গুড মৰ্ণিং বুলি ক'ব পাৰোঁ, যে গুড মৰ্ণিংটো বহুত লং টাইম হয়। দুপৰ 12টা বজাৰ পিছৰ পৰা যে 3টা 4টালৈকে আমি এইখিনি সময়ত গুড আফটাৰনুন বুলি ক'ব পাৰোঁ। আকৌ 4টাৰ পিছৰ পৰা এইখিনি সময়ত যে সূৰ্য ডুবিবলৈ যায়, ছানছেট হ'বলৈ ধৰে, সেইখিনি সময়ত আমি গুড ইভিনিং বুলি ক'ব পাৰোঁ, যে ৰাতি 12টাৰ আগলৈকে। আকৌ গুড নাইটটো আমি ক'ম যে ছানছেটৰ পিছৰ সময়খিনিক আমি গুড নাইট বুলি ক'ব পাৰোঁ। আকৌ গুড নাইট বুলি ক'লে সেই ব্যক্তিজন বা সেই মানুহজনৰ সৈতে সেই দিনটোৰ ভিতৰত আৰু কোনো কথা বতৰা নহয় বা কোনো আলাপ আলোচনা নহয়, গুড নাইট কৈ আমি সেইজনৰ পৰা বাই বাই লওঁ। তো নিশ্চয় বুজিব পাৰিছে যে আমি কেতিয়া গুড মৰ্ণিং, গুড আফটাৰনুন, গুড ইভিনিং, আকৌ গুড নাইট বুলি ক'ব লাগে। আকৌ কৈ দিছোঁ যে দুপৰ 12টাৰ আগলৈকে আমি হেভ এ গুড ডে বা হেভ এ গ্ৰেট ডে বা বাই, চি ইউ লেটাৰ বুলিও ক'ব পাৰোঁ। তো বন্ধুসকল, আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ। যদি ভিডিঅ'টো চাই কিবা এটা ভাল লাগিলে লাইক এটা কৰি দিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব, আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়াই ছাবস্ক্ৰাইব কৰি ল'ব।